নমস্কাৰ প্ৰিয়দৰ্শক আন এটা গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ আপোনাক স্বাগতম জনাইছোঁ সনাতন ধৰ্মত তুলসী গছৰ মহত্ব সকলোতকৈ অধিক হয় তুলসী গছৰ পূজা সকলোতকৈ প্ৰথমে শ্ৰী হৰি বিষ্ণুৱে কৰিছিল শ্ৰী হৰি বিষ্ণুৱে কৈছিল যে যিদৰে দেৱী লক্ষ্মীৰ দ্বাৰা বৈকুণ্ঠ ঐশ্বৰ্য বৈভৱ পূৰ্ণ হৈ আছে ঠিক সেইদৰে বৈকুণ্ঠ তুলসীৰ দ্বাৰাই পবিত্ৰ হৈ আছে পৃথিৱীলোকৰ যি স্থানত তুলসী গছ থাকিব সেই স্থানত কেতিয়াও ঋণাত্মক শক্তিয়ে বাস কৰিব নোৱাৰিব এনেকুৱা স্থান সকলোতকৈ অধিক পবিত্ৰ হয় এইকাৰণে আমাৰ সকলোৰে ঘৰত তুলসী গছ নিশ্চয় ৰোপণ কৰিব লাগে আজিৰে ভিডিঅ'টোত আমি জানিব পাৰিম তুলসী গছৰ গুৰিত চাকি জ্বলালে কি লাভ প্ৰাপ্তি হয় প্ৰিয়দৰ্শক আছামিছ এষ্ট্ৰলজিলৈ আপোনাক স্বাগতম জনাইছোঁ মই এষ্ট্ৰলজাৰ ধীৰাজ শৰ্মা ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু কমেণ্টত লিখিব জয় শ্ৰী হৰি জয় মা লক্ষ্মী প্ৰিয়দৰ্শক যদি আপোনাৰ ব্যক্তিগতভাৱে কিবা সমস্যা হৈ আছে তেনেহ'লে ভিডিঅ'ৰ স্ক্ৰীণত দিয়া নাম্বাৰত আমাৰ সৈতে যোগাযোগ কৰিব আমি আপোনাৰ সমস্যাসমূহ সমাধান কৰিবলৈ চেষ্টা কৰিম এতিয়া হওক ভিডিঅ'ৰ পৰৱৰ্তী অংশলৈ যাওঁ তুলসী গছৰ গুৰিত চাকি জ্বলালে কি ফলপ্ৰাপ্তি হয় এই কাহিনীটো ভগৱান শ্ৰীকৃষ্ণই দেৱী সত্যভ্ৰমাক শুনাইছিল এটা সময়ৰ কথা দেৱী সত্যভ্ৰমাই ভগৱান শ্ৰীকৃষ্ণৰ ওচৰলৈ আহি তেওঁক সুধিব ধৰিলে যে হে স্বামী আপুনি মোক তুলসী গছৰ গুৰিত জল অৰ্পণ কৰাৰ মহত্ব বুজাই গৈছে কিন্তু তুলসী গছৰ গুৰিত চাকি জ্বলোৱাৰ কি মহত্ব আছে প্ৰতিদিনে গধূলি সময়ত তুলসী গছৰ গুৰিত চাকি কিয় জ্বলাব লাগে ইয়াৰ দ্বাৰা মনুষ্যই কি ফলপ্ৰাপ্তি কৰে তুলসী গছৰ গুৰিত চাকি জ্বলোৱাৰ কি নিয়ম আছে আৰু চাকি জ্বলোৱাৰ সময়ত কি মন্ত্ৰ উচ্চাৰণ কৰিব লাগে কৃপা কৰি আপুনি মোক এই কথাখিনি বিস্তাৰিতভাৱে কওক ভগৱান শ্ৰীকৃষ্ণই ক'বলৈ ধৰিলে হে দেৱী আজি তুমি সমস্ত সংসাৰৰ কল্যাণৰ বাবে উত্তম প্ৰশ্ন কৰিছা তোমাৰ এই প্ৰশ্নকেইটাৰ উত্তৰ দিয়াৰ আগতে তোমাক মই এটা প্ৰাচীন ইতিহাস শুনাব বিচাৰিছোঁ য'ত তুমি তোমাৰ সকলোবোৰ প্ৰশ্নৰ উত্তৰ পাই যাবা গধূলি সময়ত তুলসী গছৰ গুৰিত চাকি জ্বলোৱাৰ ফলত কি ফল প্ৰাপ্তি হয় সেই সকলোবোৰ কথা এই কাহিনীটোত কোৱা হ'ব সেয়েহে তুমি এই কাহিনীটো মনোযোগেৰে শুনিবা এই কাহিনীটো মনোযোগেৰে শুনিলে মনুষ্যই এশ বছৰলৈ তুলসী গছৰ গুৰিত চাকি জ্বলোৱাৰ ফলপ্ৰাপ্তি কৰে দেৱী সত্যভোমাই ক'বলৈ ধৰিলে হে প্ৰভু মই এই কাহিনীটো শুনিবলৈ উৎসুক হৈ আছোঁ কৃপা কৰি আপুনি মোক এই কাহিনীটো কওক মই এই কাহিনীটো মনোযোগেৰে শুনিম তেতিয়া ভগৱান শ্ৰীকৃষ্ণই দেৱী সত্য বামাক কাহিনীটো ক'বলৈ ধৰিলে হে দেৱী পূৰ্বকালৰ কথা দক্ষিণ দিশত তুংভদ্ৰা নামৰ এখন ডাঙৰ নদী আছিল সেই নদীখনৰ ওচৰতে হৰিহৰপুৰ নামৰ এখন সুন্দৰ নগৰ আছে সেই নগৰখনতে হৰি দীক্ষিত নামৰ এজন ব্ৰাহ্মণে বাস কৰিছিল তেওঁ অত্যন্ত গুণৱান চৰিত্ৰৱান ধৰ্ম কাম কাজ কৰা তথা বেদৰ মাৰ্গত চলা ব্যক্তি আছিল তেওঁ সমস্ত শাস্ত্ৰৰ অধ্যয়ন কৰিছিল সেই ব্ৰাহ্মণজনৰ এজনী পত্নী আছিল যাক মানুহে দূৰাচাৰী বুলি কৈছিল কাৰণ তাই সদায় তাইৰ স্বামীক অপমান কৰিছিল স্বামীক সদায় অপশব্দৰে গালি সপনি পাৰিছিল স্বামীক সদায় তাই দুখেই দিছিল তাইৰ স্বামীৰ বাবে তাই কেতিয়াও খাদ প্ৰস্তুত কৰা নাছিল তাই কেতিয়াও নিজৰ স্বামীৰ সৈতে সবাস কৰা নাছিল কেতিয়াও তেওঁক মৰম ৰেখাৰ মাত দিয়া নাছিল স্বামীৰ কোনোবা বন্ধু তথা সম্পৰ্কীয় কোনোবা মানুহ আহিলে তাই তেওঁলোকক দুৰ্ব্যৱহাৰ কৰিছিল তেওঁলোকক অপমানিত কৰি ঘৰৰ পৰা খেদি পঠাইছিল আৰু নিজে কামভাৱত উন্মত্ত হৈ বেবিচাৰিনাই নাৰীসকলৰ সৈতে ঘূৰি ফুৰিছিল তাইৰ মনটো সদায় স্বামীক এৰি পৰপুৰুষৰ সৈতে সম্পৰ্ক কৰাৰ বাবে ব্যাকুল হৈ আছিল তাই কেতিয়াও তাইৰ স্বামীৰ সৈতে মৰমেৰে এষাৰ কথা পতা নাছিল কিন্তু অন্য সুন্দৰ পৰপুৰুষৰ সৈতে সকলো সময়তে কথা পাতি আছিল পৰপুৰুষসকলক মোহিত কৰিবলৈ গাঁৱৰ ভিতৰত সাজি কাচি ফুৰিব গৈছিল কেতিয়াবা কেতিয়াবা জংঘলৰ মাজত গছৰ তলত থিয় হৈ সুন্দৰ পুৰুষৰ বাবে অপেক্ষা কৰি থাকে আৰু দুষ্টপুৰুষক মোহিত কৰি তেওঁৰ সৈতে ভোগবিলাসত লিপ্ত হৈছিল এদিন হৰি দীক্ষিত ব্ৰাহ্মণে নিজৰ পত্নীক ক'লে হে ভদ্ৰে তোমাৰ এই আচৰণবোৰ উচিত হোৱা নাই এনেকৈ পাপ কৰি থাকিলে তোমাৰ অহিত হ'ব সেইবাবেই তুমি এতিয়াৰ পৰা এই বেয়া কাম কাজবোৰ কৰিবলৈ এৰি দিয়া তোমাৰ এনেকুৱা ব্যৱহাৰত মই বহুত দুখ কষ্ট পাই আছোঁ তেতিয়া তেওঁৰ দূৰাচাৰী পত্নীয়ে ক'লে নাজানো কি পাপৰ ফলত তোমাৰ দৰে এজন ভিক্ষাৰীৰ সৈতে মোৰ বিবাহ হৈছিল আগৰ জন্মত চাগে মই বহুত ডাঙৰ পাপ কৰিছিলোঁ এইকাৰণেই চাগে মই এনেকুৱা গৰীব স্বামী লাভ কৰিছোঁ তুমি মোৰ কোনো ইচ্ছাই পূৰ্ণ কৰিব নোৱাৰা মই বাধ্যত পৰিহে তোমাৰ এই জুপুৰি ঘৰটোত আছোঁ ভিক্ষা মাগি অনা খাদ্য মই খাব লাগে এতিয়া আৰু মই এই কষ্টবোৰ সহ্য নকৰোঁ কোনোবা দিনা মই তোমাক এৰি নিশ্চয় গুচি যাম তোমাৰ লগত থাকিলে এই জন্মত মোৰ আৰু অধিক পাপ হ'ব সেইবাবে মই এতিয়া কোনোবা ধনৱান পুৰুষৰ সৈতে বিবাহ হ'ম হৰি দীক্ষিতে পত্নীক ক'লে হে প্ৰিয়ে তুমি এনেকুৱা ধৰণৰ অপশব্দ নক'বা স্বামীক এৰি দিয়া চিন্তাধাৰা মনৰ পৰা উলিয়াই দিয়া যি স্ত্ৰীয়ে নিজৰ স্বামীক এৰি অন্য পৰপুৰুষৰ ওচৰলৈ যায় তেওঁৰ সদায় অহিতেই হয় তেওঁ নৰকত যাব লগা হয় তেতিয়া তেওঁৰ পত্নীয়ে ক'লে নৰকত তুমিয়ে যাব লাগিব কাৰণ তুমি একো কাম বন নকৰা ভিক্ষা মাগি খোৱা আৰু সেই ভিক্ষা মাগি অনা খাদ্য ময়ো খাব লাগে পত্নীক সুখী আৰু সন্তুষ্ট কৰি ৰাখিব নোৱাৰা স্বামী নৰকতে যায় আৰু তোমাৰ এই ঘৰটো নৰকতকৈ কোনো গুণে কম নহয় তোমাৰ এই ঘৰটোত থকাতকৈ নৰকত থকাই ভাল এই হৰি দীক্ষিত পত্নীয়ে তেওঁক অনেক প্ৰকাৰৰ কটুবাখ্যাৰে তেওঁ ককৰনা কৰিছিল আৰু তেওঁ অপমান কৰিলে শ্ৰীকৃষ্ণই ক'বলৈ ধৰিলে হে দেৱী যি স্ত্ৰীয়ে নিজৰ স্বামীক অনাদাৰ কৰে যিয়ে নিজৰ স্বামীক অপমান কৰে তেওঁৰ ঘৰত দুৰ্ভাগ্যই আহে স্বামীক এৰি পৰপুৰুষৰ ওচৰলৈ যোৱা স্ত্ৰীয়ে নৰকত শাস্তি নিশ্চয় ভোগ কৰিব লগা হয় এতিয়া আগলৈ শুনা সেই দোৰাচাৰীৰ স্ত্ৰীৰ সৈতে কি হ'ল এদিন সেই দোৰাচাৰী স্ত্ৰীজনী জংঘলৰ মাজত গৈ এজোপা গছৰ তলত থিয় হৈ থাকিল তাইৰ মন কামবাসনাৰে ভৰি আছিল তাই কোনোবা সুন্দৰ কামবাসনাত উন্মত্ত পুৰুষৰ অপেক্ষা কৰি আছিল কিন্তু বহুত সময় পাৰ হৈ যোৱাৰ পিছতো সেই স্থানত কোনো পুৰুষ অহা নাছিল সেইবাবে তাই অত্যন্ত দুখী হৈ আছিল আৰু প্ৰিয়তমক বিচাৰি ইফালে ইফালে চাবলৈ ধৰিলে সেই দিনটোত তাইৰ সকলোবোৰ পৰিশ্ৰম ব্যৰ্থ হৈ গ'ল তাই সেই গছজোপাৰ তলত থিয় হৈ থাকিয়ে অকলে অকলে কিবা কিবি কৈ থাকিব ধৰিলে এই ৰাস্তাৰে দেখোন আজি কোনো সুন্দৰ পুৰুষ নাহিলে এতিয়া মোৰ কামবাসনা কেনেকৈ শান্ত কৰোঁ আজি ৰাতিটো কেনেকৈ পাৰ হ'ব কোনে মোৰ এই সুন্দৰ শৰীৰটো উপভোগ কৰিব মোৰ যৌৱন আৰু মোৰ সুন্দৰ শৰীৰ অকাৰণতে নষ্ট হৈ যাবলৈ ধৰিছে কোনেও এই সুন্দৰ শৰীৰটো পাবলৈ কামনা নকৰে এতিয়া মই ক'ত যাওঁ কোনে মোৰ সৈতে ভোগবিলাস কৰিব মোৰ স্বামীটো মূৰ্খ হয় কিন্তু এনেকুৱা লাগে যেন এই সংসাৰত মূৰ্খ পুৰুষেৰে ভৰি আছে কোনেও ইমান সুন্দৰী এজনী স্ত্ৰীৰ পাবলৈ কামনা নকৰে মইতো ইমানেই সুন্দৰী হয় যে দেৱতাসকলেও মোক পাবলৈ কামনা কৰিব কিন্তু এই সংসাৰত পাপী আৰু তুষ্য পুৰুষেৰে ভৰি আছে যিয়ে মোৰ দৰে সুন্দৰী এজনী স্ত্ৰিক অৱহেলা কৰি আছে সেই ভগৱান কোনোবা সুন্দৰ সুঠাম বলৱান পুৰুষ এজন মোৰ ওচৰলৈ পঠাই দিয়া তেওঁ মোক ভক্ষণ কৰিলেও তেওঁক মই সন্তুষ্ট মনেৰে আলিংগন কৰি ল'ম ভগৱান শ্ৰীকৃষ্ণই ক'বলৈ ধৰিলে হে দেৱী এইদৰে সেই স্ত্ৰীজনীয়ে চিঞৰি চিঞৰি কৈ থাকিল সেই জংঘলখনতে এটা ভয়ানক বাঘে বাস কৰিছিল সেই পাপী স্ত্ৰীজনীৰ মাত শুনি বাঘটোৱে সাৰ পালে আৰু তাইক ভক্ষণ কৰিবলৈ তাইৰ ওচৰলৈ দৌৰি গ'ল সেই বাঘটোৰ নাম আছিল ধন্য ধনচকৰ ৰূপ অত্যন্ত ভয়ানক আছিল বাঘৰ চকু দুটা জুইৰ দৰে ৰঙা আছিল এন্ধাৰতো তাৰ চকুকেইটা জিলিকি থাকে ধনচকৰ গোটেই শৰীৰটো শক্তিশালী মাংসপেশীৰে ভৰি আছিল ধনচকৰ একমাত্ৰ লক্ষ্য পাপী আৰু দুৰাচাৰীৰ লোকসকলক ভক্ষণ কৰা যিটো নিয়তিৰে সৃষ্টি আছিল ভয়ংকৰ বাঘটোক নিজৰ সন্মুখত দেখা পাই দোৰাচাৰী স্ত্ৰীৰ দেহৰ পৰা ঘাম ওলাব ধৰিলে তাই ভয়তে কঁপিবলৈ ধৰিলে তাই কিবা কৰাৰ আগতে বাঘটোৱে তাইক আক্ৰমণ কৰিব ধৰিলে আৰু তাই মাটিত বাগৰি পৰিল মাটিত বাগৰি সেই স্ত্ৰিজনীয়ে চিঞৰি চিঞৰি ক'বলৈ ধৰিলে হে বাঘ তই কি কাৰণত ইয়ালৈ আহিছ মোক কিয় মাৰি আছ মই ইয়াত মোৰ প্ৰিয়তমক বিচাৰি আছিলোঁ তই মোক এৰি দে মোক ভক্ষণ কৰি তই কি পাবি তাইৰ কথা শুনি বাঘটোৱে ক্ষন্তেক সময় ৰৈ গ'ল আৰু হাঁহি হাঁহি ক'বলৈ ধৰিলে হে দুষ্ট নাৰী আজি বিধাতাই তোক মোৰ ভোজন কৰি পঠাইছে তোৰ দৰে পাপী স্ত্ৰীসকলক ভক্ষণ কৰাটোৱে মোৰ কাম তেতিয়াহে মই এই শৰীৰটোৰ পৰা মুক্তি পাম তেতিয়া স্ত্ৰীজনীয়ে ক'বলৈ ধৰিলে হে বাঘ তুমি কোন হয় মোক সঁচা কথা কোৱা তুমি কি কাৰণত বাঘ হ'ব লগা হ'ল আৰু তুমি মোৰ দৰে স্ত্ৰীসকলক ভক্ষণ কিয় কৰা প্ৰথমতে মোক সকলোবোৰ কথা কোৱা তাৰপিছত মোক ভক্ষণ কৰা তেতিয়া ধনসপ নামৰ বাঘটোৱে ক'বলৈ ধৰিলে হে পাপিনী মইতো মোৰ পূৰ্বজন্মৰ কাহিনী কৈ আছোঁ যে কি কাৰণত মই বাস হ'ব লগা হ'ল পূৰ্বকালত দক্ষিণ দিশত অমলাপাহা নামৰ এটা পবিত্ৰ নদী আছিল সেই নদীখনৰ ওচৰতে মুনিপৰ্ণা নামৰ এখন নগৰ আছিল সেই নগৰখন সুন্দৰ বাতাৱৰণ ধৰ্মীয় মন্দিৰৰ বাবে প্ৰসিদ্ধ আছিল সেই নগৰখনতে এটা ব্ৰাহ্মণৰ পৰিয়ালে বাস কৰিছিল মই সেই পৰিয়ালটোত জন্মগ্ৰহণ কৰিছিলোঁ মোৰ নাম বেদানন্দ আছিল মোৰ পিতা এজন আদৰ্শ ব্ৰাহ্মণ আছিল যিয়ে হোম যজ্ঞ তথা ধাৰ্মিক অনুষ্ঠানবোৰ কৰিছিল মই মোৰ কিশোৰ অৱস্থাত বেদৰ অধ্যয়ন কৰিছিলোঁ আৰু হোম যজ্ঞ আদি ধাৰ্মিক কাম কাজবোৰত পাৰ্গত হৈ পৰিছিলোঁ কিন্তু যিমানেই মই ডাঙৰ হৈ গ'লোঁ মোৰ ধনৰ প্ৰতি লোভটো বাঢ়ি গ'ল মই যিবোৰ হোম কৰিছিলোঁ সেইবোৰ ধাৰ্মিক উদ্দেশ্যত কৰা নাছিলোঁ কেৱল ধন উপাৰ্জনৰ বাবে কৰিছিলোঁ মই সেই পাপীসকলৰ বাবেও যজ্ঞ কৰিছিলোঁ যিবোৰ কেতিয়াও ধাৰ্মিক নাছিল মই ধনৰ ৰোবত তেওঁলোকৰ অনৈতিক কাৰ্যবোৰো সমৰ্থন কৰিছিলোঁ মই সেইবোৰ বস্তুও দান হিচাপে লৈছিলোঁ যিবোৰ বস্তু ব্ৰাহ্মণে ন দান হিচাপে কেতিয়াও নলয় মই ইমানেই লোবীয়া হৈ পৰিছিলোঁ যে মই ঋণৰ বাহানা কৰি আনৰ পৰা ধন লৈছিলোঁ আৰু সেই ধন কেতিয়াও ঘূৰাই দিয়া নাছিলোঁ মই অনেক প্ৰকাৰৰ চলকপত কৰিছিলোঁ আৰু এইদৰে পাপ কৰি কৰি বহুত বছৰ পাৰ হৈ গ'ল সময়ৰ লগে লগে মোৰ শৰীৰ দুৰ্বল হৈ গ'ল চুলিবোৰ বগা হৈ গ'ল চকুৰে ভালদৰে নেদেখা হ'লোঁ কিন্তু ধনৰ লোভ তেতিয়াও মোৰ মনৰ পৰা যোৱা নাছিল আৰু মই এনেকৈয়ে বহুত পাপ কৰি গ'লোঁ সেই বাঘটোৱে দুখ মনেৰে ক'বলৈ ধৰিলে এদিন মই ধনৰ লোভত নদীৰ ওচৰলৈ গ'লোঁ তাত গৈ মই অন্য দুষ্ট ব্ৰাহ্মণসকলৰ লগ লাগি মানুহক ঠগিলোঁ সকলোৱে মিছা মন্ত্ৰৰ উচ্চাৰণ কৰিলে আৰু বিধি বিধান অবিহনে দেৱী দেৱতাসকলৰ পূজা কৰিলে ইয়াৰ উদ্দেশ্য হ'ল অধিক ধন আৰু দান লাভ কৰা আমি মানুহবোৰক ধৰ্মৰ নামত প্ৰতাৰণা কৰিলোঁ সেইদিনা মই বহুত ধন উপাৰ্জন কৰিছিলোঁ কিন্তু সেই সময়তে মোৰ লগত এটা ভয়ানক ঘটনা ঘটিলে মই সেইদিনা নদীৰ ঘাটতে বহি আছিলোঁ সেই সময়তে এটা দুৰ্বল বেমাৰী কুকুৰ মোৰ ওচৰলৈ আহিলে মই সেই কুকুৰটোক গালি পাৰি খেদি দিলোঁ কিন্তু কুকুৰটোৱে খওঁতে মোৰ ভৰিত আহি কামুৰি দিলে মই মূৰ্চিত হৈ তাতেই বাগৰি পৰিলোঁ সেই সময়তে মোৰ মৃত্যু হ'ল মোৰ মৃত্যুৰ পিছত যমৰাজৰ দুজন দূত মোৰ ওচৰত আহি উপস্থিত হ'ল তেওঁলোক কলা আৰু ভয়ানক ৰূপৰ আছিল আৰু তেওঁলোকৰ হাতত শিকলি আছিল তেওঁলোকে মোক ধৰি লৈ জম্পুৰিত লৈ গ'ল জম্পুৰিত মোক যমৰাজৰ সন্মুখত থিয় কৰাই দিলে যমৰাজে চিত্ৰগুপ্তক আদেশ দিলে মোৰ পাপ পুণ্যৰ হিচাপবোৰ চাবলৈ চিত্ৰগুপ্তই বহুত গম্ভীৰভাৱে ক'বলৈ ধৰিলে হে ধৰ্মৰাজ এই ব্ৰাহ্মণজনে জীৱনত ঘোৰ পাপ কৰিছে এওঁ ধৰ্মৰ নামত মানুহবোৰক ঠগিছে মিছা মন্ত্ৰৰ উচ্চাৰণ কৰি যজ্ঞ কৰিছে আৰু ভগৱানৰ অপমান কৰিছে এওঁ কেতিয়াও ধৰ্মৰ পালন কৰা নাই সেইবাবেই এই পাপী ব্ৰাহ্মণজন নৰকত যোৱাৰ যজ্ঞ হয় তাৰপিছত যমৰাজে তেওঁৰ দুটোক আদেশ দিলে ব্ৰাহ্মণক নৰকৰ অগ্নিত পেলাই দিবলৈ ইয়াৰ পিছত মোক নৰকৰ ভয়ংকৰ অগ্নিত পেলাই দিলে বহুত বছৰ মই নৰকৰ সেই যন্ত্ৰণা সহ্য কৰিলোঁ বহুত বছৰ যন্ত্ৰণা ভোগ কৰাৰ পিছত মোৰ পাপৰ বাবে মই বাঘৰ শৰীৰ প্ৰাপ্তি কৰিলোঁ আৰু মই দুৰ্গম জংঘলত বাস কৰিবলৈ ধৰিলোঁ বাঘটোৱে নিজৰ কাহিনী সমাপ্ত কৰি ক'বলৈ ধৰিলে নিজৰ পূৰ্বজন্মৰ পাপৰ পাৰ্চিত্ৰ কৰিবলৈ মই সংকল্প লৈছিলোঁ যে মই কেতিয়াও মহাত্মা সাধু পুৰুষ সতি স্ত্ৰীত ভক্ষণ নকৰোঁ মই সেই পাপী দোৰাচাৰী স্ত্ৰীসকলক ভক্ষণ কৰোঁ যিয়ে জীৱনত অধৰ্মৰ মাৰ্গত চলি আনক দুখ কষ্ট দিয়ে মই বিশ্বাস কৰোঁ যে এনেকুৱা কৰিলে মই মোৰ পাপৰ পৰা মুক্তি লাভ কৰিম আৰু মই শৰীৰটোৰ পৰা অতি সোনকালে মুক্ত হ'ব পাৰিম সেই পাপিনী তোৰ আচৰণৰ পৰা জানিব পাৰিছোঁ তই বহুত দোৰাচাৰী স্ত্ৰী হয় নিজৰ স্বামীক প্ৰতাৰণা কৰি তই অন্য পৰপুৰুষৰ সৈতে এই জংঘলত ভোগবিলাস কৰিব আহিছ সেইবাবে আজি তই মোৰ ভোজন নিশ্চয় হ'ব লাগিব এইদৰে কৈ বাঘটোৱে সেই পাপী স্ত্ৰীজনীক খাই পেলালে আৰু বাঘটোৱে সেই স্থানৰ পৰা আঁতৰি গ'ল পাপী স্ত্ৰিজনীৰ মৃত্যুৰ পিছত দুজন দূত আহি তাইৰ আত্মাটো যমলকত লৈ গ'ল যমৰাজে তাইৰ পাপ দেখি তাইক নৰকত অগ্নিত পেলাই দিবলৈ আদেশ দিলে এইদৰে তাই বহুত বছৰ নৰকৰ অগ্নিত শাস্তি ভোগ কৰাৰ পিছত আকৌ পৃথিৱী লোকত চন্দালনীৰ ৰূপত জন্ম ল'লে চান্দালৰ ঘৰত জন্ম লৈ তাই আকৌ এনেকুৱা পাপেই কৰিবলৈ ধৰিলে ব্যবিচাৰ কৰিব ধৰিলে বহুত পাপী পুৰুষৰ সৈতে ঘূৰি ফুৰিব ধৰিলে আৰু কিছু বছৰ পিছত পূৰ্বজন্মৰ পাপৰ বাবে তাইৰ কৰ্কট ৰোগ হ'ল আৰু তাই ভয়ানক কষ্ট ভোগ কৰিব ধৰিলে এই দুখ কষ্টবোৰ সহ্য কৰি কৰিয়ে তাই দিনবোৰ পাৰ কৰিব ধৰিলে তাৰপিছত এদিন তাই তীৰ্থত স্নান কৰাৰ উদ্দেশ্যত অন্তপুৰলৈ গ'ল তাত তাই এখন আশ্ৰমৰ বাহিৰত থাকিবলৈ ল'লে সেই আশ্ৰমখনত এজোপা তুলসী গছ আছিল অন্য স্ত্ৰীবোৰক সেই তুলসী গছজোপাৰ ওচৰত চাকি জ্বলোৱা দেখা পাই সেই পাপী স্ত্ৰীজনী বহুত আচৰিত হ'ল তাৰপিছত এদিন সেই আশ্ৰমখনত থকা এজন সাধুক তাই সুধিব ধৰিলে সেই সাধু বাবা এইজোপা কি গছ আৰু এই স্ত্ৰীসকলে এই গছজোপাৰ গুৰিত চাকি কিয় জ্বলাইছে তেতিয়া সাধু বাবাজনে ক'লে হে কল্যাণী এইজোপা অত্যন্ত পবিত্ৰ তুলসী গছ হয় এই তুলসী গছজোপা দৰ্শন কৰাৰ লগে লগে সংকটবোৰ নাশ হয় এই তুলসী গছত জল অৰ্পণ কৰিলে দেৱী দেৱতাসকলৰ কৃপা লাভ কৰিব পাৰি তথা এই পবিত্ৰ গছজোপাৰ ওচৰত চাকি জ্বলালে সমস্ত পাপ নষ্ট হৈ যায় সেই সাধুজনৰ কথা শুনি সেই স্ত্ৰীজনী বহুত সুখী হ'ল আৰু তাই সাধুজনক সুধিলে সেই সাধু বাবা যদি কোনোবা অত্যন্ত পাপী স্ত্ৰীয়ে ইয়াৰ ওচৰত চাকি জ্বলায় তেতিয়া তাইৰ পাপবোৰ নষ্ট হৈ যাবনে তেতিয়া সাধু বাবাই ক'বলৈ ধৰিলে হে পুত্ৰী এইটো সত্য কথা যে যদি কোনোবা স্ত্ৰীয়ে ঘূৰ পাপ কৰিছে তেতিয়াও তাইৰ পাপ নষ্ট হৈ যাব তাইৰ সকলো জন্মৰ পাপ তুলসী গছৰ ওচৰত চাকি জ্বলালে নষ্ট হৈ যায় কিন্তু হে পুত্ৰী তুমি কোন হয় আৰু কি কাৰণত এই প্ৰশ্নটো সুধিছা তাৰপিছত স্ত্ৰীজনীয়ে ক'বলৈ ধৰিলে হে সাধু মহাৰাজ মই বহুত পাপী হয় মই ব্যবিচাৰ কৰিছোঁ তথা বহুত ধৰণৰ পাপ কৰিছোঁ মোৰ পাপৰ বাবে মোৰ আজি এনেকুৱা দুৰ্দশা হৈছে কৃপা কৰি মোক এই পাপৰ পৰা মুক্তি পোৱাৰ উপায় দিয় সাধু বাবাজনে ক'বলৈ ধৰিলে হে পুত্ৰী আজিৰ পৰা তুমি প্ৰতিদিনে এই তুলসী গছজোপাৰ ওচৰত চাকি জ্বলাবা তোমাৰ সমস্ত পাপ আৰু দুখ সমাপ্ত হৈ যাব সাধু বাবাজনৰ কথা শুনি পাপী স্ত্ৰীজনীয়ে সেইটোৱে কৰিলে তাই তুলসী গছজোপাৰ গুৰিত এগছি চাকি জ্বলাই দিলে এইদৰে প্ৰতিদিনে তাই তুলসী গছজোপাৰ গুৰিত চাকি জ্বলাবলৈ ধৰিলে তাৰপিছত এদিন তাই তাতে হৃদৰোগত আক্ৰান্ত হৈ মৃত্যু হ'ল তাইৰ মৃত্যুৰ পিছতে যমৰাজৰ দুজন দুট আহিলে তাইক নিবলৈ দুট দুজনে তাইক যমলকত নিবলৈ ওলাওঁতে লগে লগে ভগৱান বিষ্ণুৰ দুজন পাৰ্কত আহি সেই স্থানত উপস্থিত হ'ল সেই পাৰ্শত দুজনে যমৰাজৰ দুজনক ৰ'বলৈ দি ক'বলৈ ধৰিলে সেই দুটসকল এই স্ত্ৰীজনীক তোমালোকে এৰি দিয়া এই স্ত্ৰীজনী নৰকত যোৱাৰ যজ্ঞ নহয় তোমালোকে কাৰ আদেশত এনেকুৱা অধৰ্ম কৰিব ওলাইছা তাৰপিছত দূৰ দুজনে ক'বলৈ ধৰিলে সেই পাৰ্কত আমি যমৰাজৰ আদেশৰ বাবে আহিছোঁ এই পাপী স্ত্ৰীজনীক উঠাই নিবৰ বাবে আহিছোঁ কিন্তু আপোনালোকে আমাক কি কাৰণত বাধা দিছে এই স্ত্ৰিজনী অত্যন্ত পাপী হয় তাইক নৰকত লৈ যোৱাৰ আজ্ঞা দিয়া হৈছে এই কথাখিনি শুনি ভগৱান বিষ্ণুৰ পাৰ্শদসকলে হাঁহি হাঁহি ক'বলৈ ধৰিলে হে দূত তুমি সত্য কথাই কৈছা কিন্তু এই স্ত্ৰীজনীৰ এনেকুৱা এটা পুণ্যও আছে যিয়ে তেওঁৰ সমস্ত পাপ নষ্ট কৰি দিছে কিয় তোমালোকে দেখা নাই নেকি এই স্ত্ৰীজনীয়ে গধূলি সময়ত প্ৰতিদিনে তুলসী গছৰ ওচৰত চাকি জ্বলাইছে দূৰ দুজনে আচৰিত হৈ সুধিলে সেই পাৰ্কত তুলসী গছৰ ওচৰত কেৱল চাকি জ্বলাওঁতেই তেওঁৰ সমস্ত পাপ নষ্ট হ'ল নেকি ভগৱান বিষ্ণুৰ পাৰ্কত দুজনে গম্ভীৰভাৱে যমৰাজৰ দুৰ্যোজনৰ ফালে চাই তেওঁলোকক বুজাব ধৰিলে তুমি এইবোৰ কথা বুজি নোপোৱা যমদুত তুলসী ভগৱান বিষ্ণুৰ পৰম প্ৰিয় হয় আৰু যি ভক্তই পৰম শ্ৰদ্ধা ভক্তিৰে তুলসী গছৰ ওচৰত চাকি জ্বলাই সেই ভক্ত ভগৱান বিষ্ণুৰ কৃপাৰ পাত্ৰ হয় গধূলি সময়ত তুলসী গছৰ ওচৰত চাকি জ্বলোৱাৰ পুণ্য অনন্ত গুণ বৃদ্ধি হয় তেওঁৰ পাপবোৰ নষ্ট কৰাৰ লগতে স্বৰ্গত যোৱাৰো অধিকাৰী কৰি তোলে এই স্ত্ৰীজনীয়ে সঁচা হৃদয়ৰে তুলসীৰ পূজা কৰিছে আৰু চাকি জ্বলাইছে এইকাৰণে তেওঁৰ সমস্ত পাপ জ্বলি চাই হৈ গৈছে এতিয়া তেওঁ নৰকত যোৱাৰ যোগ্য নহয় যমদুত দুজনে হাতযোৰ কৰি ক'বলৈ ধৰিলে সেই পাৰ্কত আপুনি সত্য কথাই কৈছে আমি তেওঁৰ ভক্তিৰ কথা জনা নাছিলোঁ যদি এওঁ ভগৱান বিষ্ণুৰ পৰম ভক্ত হয় তেনেহ'লে এওঁ আমি নৰকত কেনেকৈ লৈ যাব পাৰিম পাৰ্শদ দুজনে তেতিয়া ক'লে সেইবাবেই সেই দুট তোমালোক এতিয়া ঘূৰি যোৱা এই স্ত্ৰীজনীয়ে তুলসীৰ পূজা কৰিছে তুলসীৰ ওচৰত চাকি জ্বলাইছে এওঁৰ সমস্ত পাপ নষ্ট হৈ গৈছে এতিয়া এওঁক বিষ্ণুৰ লগত লৈ যোৱা হ'ব আৰু তাত এওঁক স্বাগতম জনোৱা হ'ব এতিয়া এই স্ত্ৰীজনী স্বৰ্গৰ অধিকাৰী হৈ গৈছে পাৰ্ষদৰ কথা শুনি যমদুত দুজনে সেই স্ত্ৰীজনীক সেই স্থানতে এৰি থৈ যমলগত গুচি গ'ল তাৰপিছত ভগৱান বিষ্ণুৰ পাৰ্সদ দুজনে সেই স্ত্ৰীজনীক দিব্য ৰথত বহাই লৈ স্বৰ্গত লৈ গ'ল ভগৱান শ্ৰীকৃষ্ণই ক'বলৈ ধৰিলে হে সত্যভমা এইদৰে তুলসী গছৰ ওচৰত চাকি জ্বলালেই মনুষ্যৰ সকলোবোৰ পাপ নষ্ট হৈ যায় যি স্ত্ৰীয়ে প্ৰতিদিনে তুলসীৰ গছৰ গুৰিত চাকি জ্বলাই সেই স্ত্ৰী সৌভাগ্যশালী হয় তেওঁৰ পূৰ্বজন্মৰ সকলোবোৰ পাপ নষ্ট হৈ যায় তেওঁ সুখ সমৃদ্ধি প্ৰাপ্তি কৰে প্ৰতিদিনে তুলসী গছৰ ওচৰত চাকি জ্বলোৱাৰ সময়ত এই মন্ত্ৰটো উচ্চাৰণ কৰিব লাগে ওম তুলসী দেৱয়ে ছবিধমহী বিষ্ণুপ্ৰিয়াই ধীমহী তন্নু বৃন্দা প্ৰচদয়াত মন্ত্ৰটো আকৌ এবাৰ কৈ দিছোঁ ওম তুলসী দেৱয়ে ছবিধমহী বিষ্ণুপ্ৰিয়াই ধিময়ী তন্নু বৃন্দা প্ৰচদয়াত প্ৰিয়দৰ্শক ভিডিঅ'টো কেনেকুৱা লাগিলে জনাব কাইলৈ আকৌ লগ পাম ধন্যবাদ